উদয় শঙ্কৰ হাজৰিকাৰ ভাইৰেল অশ্লীল ভিডিঅ ভুৱা নহয়। ভিডিঅটো ভুৱা নহয় বাবে গোচৰ তৰাৰ সাহস নাই। লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শঙ্কৰ হাজৰিকাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি দল এৰিলে খোদ সতীৰ্থ নেতা হৰেণ শৰ্মাই। লখিমপুৰ জিলা কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ পদৰ পৰা পদত্যাগ কৰাৰ লগতে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰিলে হৰেণ শৰ্মাই। মই বিজেপি দলতে আছিলোঁ, কিন্তু কিবা কাৰণত মই আহিছিলোঁ, কিন্তু এতিয়া মই দেখিলোঁ ইয়াতো অতি বেয়া কিছুমান মানুহক লৈ ৰাজনীতি হৈছে। এজন প্ৰাৰ্থীক এনেকুৱা এটা মানে হেৰিয়াত দি প্ৰাৰ্থিত্ব আগবঢ়াইছে, গতিকে মই আৰু ইয়াত থকাৰ ভবা নাই, মই নাথাকো বুলি ভাবিছোঁ। ইফালে গোচৰ তৰিম বুলি কৈও আৰক্ষীৰ কাষ নচপা কাৰ্যত সন্দেহ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। লখিমপুৰৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ এটা ভাইৰেল ভিডিঅ'ক লৈ শেহতীয়াকৈ সৃষ্টি হৈছে প্ৰচণ্ড বিতৰ্কৰ। এগৰাকী বিবহনা যুৱতীৰ সৈতে অশ্লীল ভিডিঅ' কলিঙৰ ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে বুধবাৰে সংবাদমেল পাতি ভিডিঅ'টো সম্পাদিত বুলি দাবী কৰিছিল কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই। মোৰ ফিজিকেল ইনভলভমেণ্টটো ক'ত তাত? মোৰ ইনভলভমেণ্ট ক'ত? দুখন বেলেগ ছেপাৰেট স্ক্ৰীন। আৰু সেই ছোৱালীজনী কোন? ছোৱালীজনী ক'ৰবাত কমপ্লেইন কৰিছে নেকি? নে থাৰ্ড পাৰ্টীয়ে কেনেকৈ কথাটো ক'লে? আনকি ভিডিঅ'টো বিজেপিৰ ষড়যন্ত্ৰ বুলি দাবী কৰি ষড়যন্ত্ৰত বিজেপিৰ বিধায়ক মানৱ ডেকাকো সাঙুৰিছিল উদয় শংকৰ হাজৰিকাই। এই কুৎসিত প্ৰচেষ্টা হাতত লৈছে অতি নিম্ন ৰুচিবোধৰ এয়া খেল। উদয় শংকৰ হাজৰিকাৰ অভিযোগৰ পিছতে খৰ্গহস্ত হৈ ভিডিঅ'টো যে ভুৱা প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান জনাইছিল মানৱ ডেকাই। আনকি ভিত্তিহীন অভিযোগেৰে মানহানি কৰাক লৈ আদালতৰ কাষ চপাৰো হুংকাৰ দিছিল মানৱ ডেকাই। যিহেতু তেওঁ মোৰ নাম তাতে আজৰি আনিলে, অনাৰ কাৰণে দিনত মই প্ৰতিক্ৰিয়া দিওঁতেও মই কেতিয়াও সেই ভিডিঅ'লৈ কোনো কমেণ্ট কৰা নাই। মই দুখিতহে প্ৰকাশ কৰিছোঁ আৰু মই তেওঁ যদি অনুৰোধ কৰে তাত ইনকোৱাৰী দিবলৈও মুখ্যমন্ত্ৰীক ক'ম বুলি বা ডিজিপিক ক'ম বুলি মই কৈছিলোঁ। ভিডিঅ'টোৰ সত্যাসত্য সন্দৰ্ভত প্ৰশ্ন উঠাৰ সময়তে খোদ সতীৰ্থই উদয় শংকৰ হাজৰিকাৰ বিৰুদ্ধে আনিলে চাঞ্চল্যকৰ অভিযোগ। উদয় শংকৰ হাজৰিকাক এই সম্পৰ্কত গোচৰ ৰুজু কৰিবলৈ আহ্বান জনাইছিল হৰেণ শৰ্মাই, কিন্তু উদয় শংকৰ হাজৰিকাই গোচৰ ৰুজু কৰিবলৈ অমান্তি হোৱাত কংগ্ৰেছৰ পৰা পদত্যাগ কৰে হৰেণ শৰ্মাই। আনকি ভাইৰেল হোৱা ভিডিঅ'টো সঁচা বুলি উদয় শংকৰ হাজৰিকাই স্বীকাৰ কৰা বুলিও দাবী কৰিলে হৰেণ শৰ্মাই। আৰু কথাটো ফেক নহয়, কথাটো সঁচাই। ইফালে মানৱ ডেকাৰ নাম মিছা বিতৰ্কত সাগুৰাৰ বাবে ক্ষুণ্ণ হৈ পৰিল হৰেণ শৰ্মা। তেওঁহে কৈছে মানৱ ডেকাই তেওঁক এই ভিডিঅ'টো আগতে আছে বুলি কৈছিলে, মানৱ ডেকাৰ এই ভিডিঅ'টো দেখুৱাই মানৱ ডেকাই তেওঁক প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব লাগে, চি এমে চেয়াৰমেন দিব, এই কথাখিনি তেওঁ কৈছে আমাক। আমিতো মই দেখাও নাই শুনাও নাই, মই তেওঁ তথাপিতো সুধিছোঁ যে আপোনাৰ তথ্য আছে নাই, তেওঁ খালী কল ৰেকৰ্ডকেইটা দেখাইছে, কোনো ৰেকৰ্ডিং নাই, কোনো তথ্য নাই। শুকুৰবাৰে নিৰ্বাচন, তাৰ এদিন আগত উদয় শংকৰ হাজৰিকাৰ ঘনিষ্ঠই বিস্ফোৰক অভিযোগ আনি দল ত্যাগ কৰা কাৰ্যই স্বাভাৱিকতে প্ৰভাৱ পেলাব প্ৰাৰ্থীগৰাকীৰ নিৰ্বাচনী ভাগ্যত। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।